কংগ্ৰেছত থাকোতে মিছা মাতিছিল বিজেপিলৈ আহি চকু মেল খালে ন বিজেপি বিস্মিতা গগৈ পলমকৈ হলেও অনুতপ্ত প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰীগৰাকী আসক ন বিজেপি বুলি মই প্ৰকৃততে হয় যদিও আমাক দলীয় সভাপতিয়ে কৈছে যে ইয়াত কোনো নতুন পুৰণি নাই নিজৰ কামৰ জৰিয়তে সকলোৱে সমান হিচাপে চোৱা যাব কামটোহে চোৱা যায় গতিকে আজি মই বিজেপিত যোগদান কৰাৰ পিছত চৰকাৰী এই কাৰ্যসূচীটোত প্ৰথমবাৰৰ বাবে আহিছোঁ খুবেই ভাল লাগিছে কংগ্ৰেছৰ নীতি আদৰ্শক বিশ্বাস কৰি দীৰ্ঘদিনে বিজেপিক সমালোচনা কৰিছিল প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী বিস্মিতা গগৈ সেই বিজেপিৰ কাৰ্যকালৰ উন্নয়ন দেখিও বিৰোধ কৰিছিল ন বিজেপি বিস্মিতাই কিন্তু সলনি হৈছে সময় সলনি হৈছে বিস্মিতা গগৈৰ সুৰ বিগত সময়ত আমি বিৰোধী দলত আছিলোঁ যদিও উন্নয়নৰ এই কথা বতৰাবিলাক আমি নিজে জানি শুনিও মানে বিৰোধ কৰি আছিলোঁ অন্তৰৰ পৰা নাথাকিলেও আমি বিৰোধ কৰি আছিলোঁ এতিয়া ভাল লাগিছে যে দেখা শুনাকৈ আমি এই চৰকাৰৰ যিবিলাক উন্নয়নমুখী কাম সেই কামবিলাকত আমি উন্নয়নৰ ধাৰাটোত একাত্ম হ'ব পাৰিছোঁ ভাল লাগিছে দুদিন পূৰ্বে কংগ্ৰেছী পোচাক এৰি গেৰুৱা বহন লোৱা বিস্মিতা গগৈৰ দাবী বিৰোধৰ নামত মাথো বিৰোধিতা কৰিছিল বিজেপিক সঁচাকৈ প্ৰধানমন্ত্ৰী মোদীয়ে আনিছে অসমৰ উন্নয়ন প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈৰ সমান্তৰালকৈ একে সুৰতে মোদীৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল দুদিন পূৰ্বলৈ চৰকাৰক থকা সৰকা সমালোচনা কৰি অহা প্ৰাক্তন আছু সভাপতি দীপাংক কুমাৰ নাথ প্ৰধানমন্ত্ৰী মোদীৰ নীতি আদৰ্শই নৱপ্ৰভাতৰ সূচনা কৰিব অসমত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষক এটা বিশেষ স্থানত প্ৰতিষ্ঠা কৰিলে অসমৰ উন্নয়নৰ ত্বৰান্বিত কৰাৰ বাবে যোৱা কেইবাবছৰ ধৰি অসমত যথেষ্ট কাৰ্যসূচী লৈছে গতিকে এইটো এটা আমাৰ কাৰণে সৌভাগ্য যে ৰামলালা প্ৰতিষ্ঠাৰ পিছত অসমত প্ৰথম তেখেতে আহি পদাৰ্পণ কৰিছে আৰু অসমৰ জনসাধাৰণৰ স্বাৰ্থত তেখেতে যথেষ্ট আশাৰ বতৰা লৈ আহিছে সেইটো আটাইতকৈ ডাঙৰ কথা ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় আৰু অঞ্জনৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কংগ্ৰেছত থাকোতে মিছা মাতিছিল বিজেপিলৈ আহি চকু মেল খালে ন বিজেপি বিস্মিতা গগৈ পলমকৈ হলেও অনুতপ্ত প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰীগৰাকী চাওক ন বিজেপি বুলি মই প্ৰকৃততে হয় যদিও আমাক দলীয় সভাপতিয়ে কৈছে যে ইয়াত কোনো নতুন পুৰণি নাই নিজৰ কামৰ জৰিয়তে সকলোৱে সমান হিচাপে চোৱা যাব কামটোহে চোৱা যায় গতিকে আজি মই বিজেপিত যোগদান কৰাৰ পিছত চৰকাৰী এই কাৰ্যসূচীটোত প্ৰথমবাৰৰ বাবে আহিছোঁ খুবেই ভাল লাগিছে কংগ্ৰেছৰ নীতি আদৰ্শক বিশ্বাস কৰি দীৰ্ঘদিনে বিজেপিক সমালোচনা কৰিছিল প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী বিস্মিতা গগৈ সেই বিজেপিৰ কাৰ্যকালৰ উন্নয়ন দেখিও বিৰোধ কৰিছিল ন বিজেপি বিস্মিতাই কিন্তু সলনি হৈছে সময় সলনি হৈছে বিস্মিতা গগৈৰ সুৰ বিগত সময়ত আমি বিৰোধী দলত আছিলোঁ যদিও উন্নয়নৰ এই কথা বতৰাবিলাক আমি নিজে জানি শুনিও মানে বিৰোধ কৰি আছিলোঁ অন্তৰৰ পৰা নাথাকিলেও আমি বিৰোধ কৰি আছিলোঁ এতিয়া ভাল লাগিছে যে দেখা শুনাকৈ আমি এই চৰকাৰৰ যিবিলাক উন্নয়নমুখী কাম সেই কামবিলাকত আমি উন্নয়নৰ ধাৰাটোত একাত্ম হ'ব পাৰিছোঁ ভাল লাগিছে দুদিন পূৰ্বে কংগ্ৰেছী পোচাক এৰি গেৰুৱা বহন লোৱা বিস্মিতা গগৈৰ দাবী বিৰোধৰ নামত মাথো বিৰোধিতা কৰিছিল বিজেপিক সঁচাকৈ প্ৰধানমন্ত্ৰী মোদীয়ে আনিছে অসমৰ উন্নয়ন প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈৰ সমান্তৰালকৈ একে সুৰতে মোদীৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল দুদিন পূৰ্বলৈ চৰকাৰক থকা সৰকা সমালোচনা কৰি অহা প্ৰাক্তন আছু সভাপতি দীপাংক কুমাৰ নাথ প্ৰধানমন্ত্ৰী মোদীৰ নীতি আদৰ্শই নৱপ্ৰভাতৰ সূচনা কৰিব অসমত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষক এটা বিশেষ স্থানত প্ৰতিষ্ঠা কৰিলে অসমৰ উন্নয়নৰ ত্বৰান্বিত কৰাৰ বাবে যোৱা কেইবাবছৰ ধৰি অসমত যথেষ্ট কাৰ্যসূচী লৈছে গতিকে এইটো এটা আমাৰ কাৰণে সৌভাগ্য যে ৰামলালা প্ৰতিষ্ঠাৰ পিছত অসমত প্ৰথম তেখেতে আহি পদাৰ্পণ কৰিছে আৰু অসমৰ জনসাধাৰণৰ স্বাৰ্থত তেখেতে যথেষ্ট আশাৰ বতৰা লৈ আহিছে সেইটো আটাইতকৈ ডাঙৰ কথা ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় আৰু অঞ্জনৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট